还是绿的。সপ্তৰ্ষি পুথিভঁৰাল আৰু সাংস্কৃতিক কেন্দ্ৰ উলুনিৰ সৌজন্যত তথা উলুনি মহিলা উৎসৱ উদযাপন সমিতিৰ ব্যৱস্থাপনাত আৰু সমূহ গাঁওবাসী ৰাইজৰ সহযোগত অহা 17 নৱেম্বৰ ৰবিবাৰে এদিনীয়া বিস্তৃত কাৰ্যসূচীৰে শ্ৰীকৃষ্ণৰ ৰাসলীলাভাগ উদযাপন কৰাৰ বাবে আয়োজন কৰিছোঁ। গতিকে আমি আপোনালোকৰ জৰিয়তে সমূহ কলিয়াবৰবাসী ৰাইজক এই ৰাস উৎসৱভাগ উপভোগ কৰিবৰ বাবে নিমন্ত্ৰণ জনাইছোঁ। আৰু যিহেতু কলিয়াবৰৰ ভিতৰত উলুনিৰ যি সপ্তৰ্ষি ৰাস, এই ৰাসখনৰ এটা স্বকীয় মৰ্যাদা পূৰ্বৰ পৰাই আছে। আমি সেই মৰ্যাদা অক্ষুণ্ণ ৰাখোঁ। গুৰুজনাৰ যি অমৰ সৃষ্টি কেলিগোপাল, তেখেতৰ দ্বাৰা ৰচিত যি কেলিগোপাল নাটভাগ, সেই নাটভাগৰ ক্ৰম ৰাখি আৰু কলিয়াবৰীয়া যিটো ধুৰা পৰম্পৰা, সেই দুইটাৰ সংমিশ্ৰণ ঘটাই আমি উলুনি গাঁৱৰ বিশেষকৈ বা কিশোৰীসকলক লৈ, কিশোৰীসকলৰ দ্বাৰা এই ৰাস উৎসৱভাগ উদযাপন কৰাৰ বাবে প্ৰস্তুতি কৰিছোঁ।